নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ চেনেল ই কঁহিপাত আমি ইতিমধ্যে যে টু থাউজেণ্ড টুৱেণ্টি ওৱান একজামৰ কম্পিউটাৰ চাইন্সৰ যিখিনি প'ৰ্চন কম্পিউটাৰ নলেজ ৰিলেটেড পঞ্চাছটা এম চিকিঅ' সেইখিনি চ'ল্ভ কৰি আপোনালোকক আগবঢ়াইছিলোঁ সেই পাৰ্টিকুলাৰ এক্সামটো এনচাৰ কি ডিচকাশ্যনৰ আজি পাৰ্ট টু আমি আপোনালোকক আগবঢ়াব বিচাৰিছোঁ ইয়াত জি এছ প'চনটো আমি কভাৰ কৰিম ট'টেল পঞ্চাছটা কুৱেশ্যন কুৱেশ্যন নম্বৰ ওৱান ফিফটি ওৱানৰ পৰা কুৱেশ্যন নম্বৰ টু হাণ্ড্ৰেডলৈ পলম নকৰি মোক এন আই এড এইটৰ এমেণ্ডমেণ্টৰ বিষয়ে ইয়াত কৈছে চ' টু থাউজেণ্ড এইটিনত এন আই এ টু থাউজেণ্ড এইট পাৰ্টিকুলাৰ কিছুমান এমেণ্ডমেণ্ট অনা হৈছিল সেই এমেণ্ডমেণ্টবোৰৰ অনুসৰি ইয়াত প্ৰথমতে যিটো উল্লেখ আছে যে এন আই ইয়াৰ পূৰ্বে ভাৰতবৰ্ষৰ ভিতৰৰ অৰ্থাৎ উইডিন দ্য টেৰিটৰি অ ইণ্ডিয়া সেই পাৰ্টিকুলাৰ জুৰিষ্টৰ ভিতৰতহে তেওঁলোকে তেওঁলোকৰ তদন্ত কৰিব পাৰিছিল কিন্তু এই পাৰ্টিকুলাৰ এমেণ্ডমেণ্টটোৰ জৰিয়তে যদি ভাৰতবৰ্ষৰ লগত লিংক থকা ইণ্ডিয়ান ইণ্ডাৰ্জ জড়িত হৈ থকা কিবা ঘটনাৰ লগত জড়িত কোনো কাল্প্ৰীত যদি ভাৰতবৰ্ষৰ টেৰিটৰি বাহিৰতো থাকে সেইটো সন্দৰ্ভত তেওঁলোকে টাৰ্গেট কৰিব পাৰিব চ' সেই এমেণ্ডমেণ্টটো অনা হৈছিল ফাৰ্ষ্ট ষ্টেটমেণ্টটো শুদ্ধ ছেকেণ্ড এমেণ্ডমেণ্ট ছেকেণ্ড ষ্টেটমেণ্টটোত কৈছে যে হিউমেন ট্ৰেফিকিং ৰিলেটেড যিসমূহ কেছ সেইসমূহ এন আই এ তেওঁলোকৰ আওতালৈ অনা হৈছিল সেই এমেণ্ডমেণ্টটোৰ জৰিয়তে ছেকেণ্ড ষ্টেটমেণ্টটো শুদ্ধ এই ছেকেণ্ড যিটো ষ্টেটমেণ্ট সেইটোৰ জৰিয়তে কেৱল মাত্ৰ হিউমেন ট্ৰেফিকিঙেই নহয় তাৰ উপৰি কাউণ্টাৰ ফেট কাৰঞ্চি বা চাইবাৰ টেৰৰিজিম জাতীয় বহুতকেইটা বিষয় এন আই এৰ আওতালৈ অনা হৈছিল এতিয়া থাৰ্ড ষ্টেটমেণ্টটোত ইয়াত কৈছে যে এই এমেণ্ডমেণ্টটোৱে ইট এনেবলচ চেণ্ট্ৰেল গভমেণ্ট টু কনষ্টিটিউট স্পেচিয়েল কোৰ্টছ ফৰ এন আই এছ ট্ৰায়েল কিন্তু আমাৰ বিবেচনাত থাৰ্ড ষ্টেটমেণ্টটো টেকনিকেলি সম্পূৰ্ণ শুদ্ধ নহয় কিয়নো এন আই এখন যেতিয়া টু থাউজেণ্ড এইটতে আহিছিল তেতিয়াই

যিটো এইচ এছ ক'ড বুলি কোৱা হয় এইচ এছ ক'ডটো থাকিলে পাৰ্টিকুলাৰ সেই কমডিটিটো ইণ্টাৰনেশ্যনেল কাষ্টম যেতিয়া পাৰ কৰা হয় যেতিয়া কাষ্টমছে ক্লিয়াৰ কৰে সেই কমডিটিটো তেতিয়া সহজে ক'ডটো থাকিলে ডেজিগনেট কৰিবৰ কাৰণে কিন্তু এইচ এছ ক'ত যিটো ইণ্ডাষ্ট্ৰি এণ্ড কমাৰ্চে দিছে সেইটো আচলতে কে ভি আই চিক দিয়া নাই খাদীক দিছে কাৰণ কে ভি আই চি টো এটা কমডিটি নহয় খাদীটো হৈছে এটা কমডিটি চ' আই গেছ এইটো টেকনিকেলি সম্পূৰ্ণ শুদ্ধ নহয় চ' উই উইল গাইডাৰ ওৱান অ নৰ্ টু চ' অপশ্যন ডি কিন্তু কে ভি আই চি টু পৰিৱৰ্তে যদি খাদিক দিয়াটো যদি কনচিডাৰ কৰে তেতিয়াহ'লে ষ্টেটমেণ্ট টু অ'নলিহে শুদ্ধ হ'ব চ' উই আৰ লিটিল কনফিউজ বা উই আৰ গয়িং উইথ অপশ্যন ডি নেক্সট ওৱান ফিফটি ফ'ৰ এই ইউনিটি অফ কমন চাবজেকচন গিভ ৰাইচ টু ইউনিটি অফ কমন নেশ্যন কোনে কৈছিল এই বিশেষ ষ্টেটমেণ্টটো চ' এইটো কৈছিল জৱাহৰলাল নেহৰুৱে তেওঁ ইউনিটি অৱ ইণ্ডিয়া বুলি এটা বিশেষ তেওঁৰ স্পীচ আছে এছ এ আছে তাত তেওঁ এই বিশেষ বাক্যটো ব্যৱহাৰ কৰিছিল নেক্সট ওৱান ফিফটি ফাইভত ত্ৰিপুৰাৰ কোনখন নদীয়ে সুধিছে এইটো বহুত কেইটা চ'ৰ্চৰ অনুসৰি ফেনী নদীখনে হ'ব লাগে এই ফেনী নদীখন চৰ্চাত আছে কিয়নো ইণ্ডিয়া আৰু বাংলাদেশৰ মাজত এখন ফ্ৰেঞ্চ বাউণ্ডেৰী ৰিভাৰ দুটা বৰ্তি হৈ আছে ইণ্ডো বাংলাদেশ আৰু দুইখন দেশৰ মাজত এই ফেনী নদীৰ ৱাটাৰ এলকেশ্যনটোক লৈ কিছু ডিছপিউট চলি আছে নেক্সট এন ডি এমে নেচনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি কোনে হেড কৰে সুধিছে চ' হি ইজ ন আদাৰ দেন প্ৰাইম মিনিষ্টাৰ অপচন এ ইজ নেক্সট ভূপাল গেছ ডিজাষ্টাৰ কেতিয়া হৈছিল

চাৰিটা ইণ্ডিয়ান নেচনেল ফ্ৰীডম মুভমেণ্টৰ ইভেণ্ট দিছে আৰু সেইকেইটা ক্ৰনলজিকেল অৰ্ডাৰত সজাব দিছে চ' ক্ৰনলজি ইম্পৰ্টেণ্ট হে ছ' এইটো শুদ্ধ উত্তৰটো হ'ব স্বদেশী মুভমেণ্ট প্ৰথমতে আহিব পাঁচ চনত হৈছিল তাৰপিছতে আহিব জালিয়ান হত্যাকাণ্ড ঊনৈশশ ঊনৈশ চনত হৈছিল ইট উইল বি ফলড বাই দান্স নাইনটিন থাৰ্টি এণ্ড ফাইনেলি কুইট ইণ্ডিয়া ফৰ্টি টু চ' অপচন বি উইল বি দা কাৰেক্ট ষ্টেটমেণ্ট এছ কিউ পি আৰ নেক্সট ওৱান ছিক্সটি ওৱান হুইচ অফ দলিং কান্ট্ৰিজ হেভ ডুৱেল চিটিজেনশ্বিপ এতিয়া ডুৱেল চিটিজেনশ্বিপ বুলি ক'লে যিটো আমাৰ সাধাৰণ ধাৰণা সেইটো হৈছে দুখন কাণ্ট্ৰিত একে সময়তে বহন কৰি থাকিব পাৰে কিন্তু ইয়াত স্পেচিফিকেলি ডুৱেল চিটিজেনশ্বিপ কোনটো চেন্সত ব্যৱহাৰ কৰিছে সেইটো কৈ দিছে যে নেশ্যনে চিটিজেনশ্বিপ আৰু ষ্টেট চিটিজেনশ্বিপ দুইটা একে সময়তে থকাটো ডুৱেল চিটিজেনশ্বিপ বুলি বুজাইছে চ' সেই পাৰ্টিকুলাৰ ছিষ্টেমটো আছে ইউ এছ এছ এ ইউ এছ এৰ এগৰাকী নাগৰিক তেওঁ ফেডাৰেল চিটিজেন হ'ব পাৰে একে সময়তে ইউ এছ এৰ যি পঞ্চাছখন ষ্টেট আছে তাৰ পাৰ্টিকুল্সট্ৰাকে তেওঁলোকে ষ্টেট চিটিজেনশ্বিপ তাৰ নিৰ্ণয় কৰিব পাৰে চ' ইউ এছ এ থকা অপচনকেইটাৰ ভিতৰত কোনোবা এটা শুদ্ধ হ'ব ভাৰতবৰ্ষত সেই প্ৰভিজনটো নাই চ' এইটো অট'মেটিকেলি কেঞ্চেল হ'ব আৰু ভাৰতবৰ্ষত যে সেই প্ৰভিজন প্ৰভিজনটো নাই অৰ্থাৎ ছিংগল চিটিজেনশ্বিপ ষ্টেট আৰু নেশ্যনেল উভয় লেভেলতে যে ছিংগল চিটিজেনশ্বিপ থাকিব সেই পাৰ্টিকুলাৰ যিটো চিষ্টেম সেইটো ইউ কেৰ কনষ্টিটিউচনৰ পৰাই ভাৰতবৰ্ষ ইনস্পায়াৰ্ড হৈছিল চ' অভিয়াছলি অপচন ডি টো কাট খাব চ' কি বাকী থাকিল চুইজাৰলেণ্ড এণ্ড ইউ এছ এ চ' ইউ আৰ গয়িং উইথ অপচন নেক্সট ওৱানিক্সটি টু ইয়াত মিড ডে মিলিমটো কোনটো ইউনিয়ন মিনিষ্ট্ৰীৰ আন্দাৰত লঞ্চ কৰা হৈছে সুধিছে চ' এইটো কোনে চাই মিনিষ্ট্ৰি অফ এডুকেশ্যন বা হিউমেন ৰিচৰ্চ ডেভেলপমেণ্ট এইচ আৰ ডি মিনিষ্ট্ৰি বুলি যাক জনা যায় সেই এইচ আৰ ডি মিনিষ্ট্ৰীৰ আন্দাৰত মিড ডে মিল স্কীমটো ইমপ্লিমেণ্ট হৈছে নেক্সট ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কোনটো চেচনত ফাণ্ডামেণ্টেল ৰাইটৰ যিটো ৰিজলিউচন সেইটো পাছ কৰা হৈছিল সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ঊনৈশশ একত্ৰিশ চনৰ কৰাচি চেচনত সেই বিশেষ ৰিজলিউচনটো পাছ কৰা হৈছিল ইয়াৰ পিছত সুধিছে যে ইণ্ডিয়াৰ ফাৰ্ষ্ট চাবমেৰিন মিউজিয়ামটো ক'ত আছে চ' ভাৰতবৰ্ষত প্ৰথম আৰু একমাত্ৰ চাবমেৰিন মিউজিয়ামটো এখন বিশেষ চাবমেৰিনতে তাক এষ্টাব্লিছ কৰা হৈছে সেইখন হৈছে আই এন এছ কুৰুচাৰা চ' আই এন এছ কুৰুচাৰাত ভাৰতবৰ্ষৰ প্ৰথম আৰু একমাত্ৰ চাবমেৰিন মিউজিয়ামটো আছে এইখন ক'ত আছে ৱৈজাগ অৰ্থাৎ বিশাখাপাটনম চ' বিশাখাপাটনমৰ আই গেষ্ট আৰ কে বিচত ই অৱস্থিত হৈ আছে আৰু এই পাৰ্টিকুলাৰ কুৱেশ্যনটো আমি পূৰ্বেও আলোচনা কৰিছো আই এন এছ কুৰচাৰা উইল বি দা কাৰেক্ট এনচাৰ নেক্সট ওৱান ছিক্সটি ফাইভত ইয়াত কোনগৰাকী স্মৃতিকাৰে উইডো ৰিমেৰিজ অৰ্থাৎ বিধ বিবাহ তেওঁ সমৰ্থন কৰিছিল বা পাৰ্টিকুলাৰলি তেওঁ এলাউ কৰিছিল বুলি ইণ্টাৰনেটত উপলব্ধ বিভিন্ন চৰ্চ অনুসৰি তেওঁ হৈছে পৰাশৰ পৰাশৰৰ স্মৃতি যিখন আছে স্মৃতিৰ আটাইতকৈ ফেমাছ যিটো ভাৰ্চন হৈছে মনোস্মৃতি কিন্তু পৰাশৰ স্মৃতিত এই পৰাশৰ স্মৃতিখনেই উইডো ৰিমেৰেজ বা বিধা বিবাহ এলাউ কৰিছিল বুলি উল্লেখ আছে নেক্সট ওৱান ছিক্সটি ছিক্সত সুধিছে যে ঊনৈশ ঊনচল্লিশ চনৰ এক নৱেম্বৰ তাৰিখে যেতিয়া কংগ্ৰেছ লীড মিনিষ্ট্ৰিখনে ৰিজাইন কৰিছিল তেতিয়া সেইটো চেলিব্ৰেট কৰিবৰ কাৰণে মুছলিম লীগে কি দিন হিচাপে তাক উদযাপন কৰিছিল সুধিছে চ' এই বিশেষ যিটো চেলিব্ৰেচন এই চেলিব্ৰেছনটো আহ্বান জনাইছিল মুছলিম লীগৰ নেতা মহম্মদ আলী জিন্নাই কংগ্ৰেছ লেড মিনিষ্ট্ৰি তেওঁলোকে ৱৰ্ল্ড ৱাৰ টুত ভাৰতবৰ্ষই জইন কৰিছে বুলি ব্ৰিটিছে তেওঁলোকে ঘোষণা কৰাৰ পিছত কংগ্ৰেছ লেড মিনিষ্ট্ৰিটোৱে ৰিজাইন কৰিছিল আৰু সেইটোকে চেলিব্ৰেট কৰি মুছলিম লীগে কি ডে হিচাপে তাক পালন কৰিছিল সেইটো হৈছে ডে' অফ ডেলিভাৰেঞ্চ আৰু সেই ডে' অফ ডেলিভাৰেঞ্চটো একজেক্টলি কোনটো তাৰিখত চেলিব্ৰেট কৰিবলৈ আহ্বান জনোৱা হৈছিল টুৱেণ্টি ছেকেণ্ড ডিচেম্বৰ নম্বৰ ওৱান ছিক্সটি চেভেন ইয়াত কৈছে হায়েষ্ট ফৰেষ্ট কভাৰ থকা ইণ্ডিয়ান ষ্টেটখন কোনখন চদেশ কিন্তু গোটেই যিখিনি ডাটা সেইখিনি ইণ্ডিয়া ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট সেই টু থাউজেণ্ড নাইনটিন এডিশ্যন টুগেষ্ট সেইটোৰ মতে দিয়া হৈছে যদি সুধে যে হাইষ্ট ফৰেষ্ট কভাৰ ক'ড আছে তেতিয়াহ'লে হ'ব সেইটো মধ্যপ্ৰদেশ কিন্তু যদি সোধে যে একৰ্ডিং টু পাৰ্চেণ্টেজ অফ ট'টেল জিঅগ্ৰাফিক এৰিয়া আটাইতকৈ বেছি ফৰেষ্ট কভাৰ ক'ড আছে তেতিয়া কিন্তু সেইটো হ'ব মিজোৰাম চ' মোৰ দেন এইট্টি ফাইভ পাৰ্চেণ্ট এৰিয়া মিজোৰামৰ কভাৰ হৈ আছে চ' তেতিয়া যদি পাৰ্চেণ্টেজ ৱাইজত সোধে তেতিয়াহ'লে মিজোৰাম হ'ব কিন্তু অভাৰ অল যদি ইণ্ডিভিজুৱেল এৰিয়া ৱাইজত সোধে দেন দেট উইল বি মধ্য প্ৰদেশ যুদ্ধ হৈছিলে প্ৰশ্ন নেক্সট ৰেড চি টো কিহৰ এক সুধিছে চ' ৰেড চিটো হৈছে এটা ফলটেড ষ্ট্ৰাকচাৰ একজাম্পল আমি বিশেষ ডেছক্ৰিপশ্যন নিদিওঁ আলোচনা কৰিম নেক্সট আলেকজেণ্ডাৰে ভাৰতবৰ্ষক কেতিয়া ইনভেট কৰিছিল সুধিছে থ্ৰী টুৱেণ্টি চেভেন বি চি ইণ্ডা নদী পাৰ হৈ তেওঁ ভাৰতবৰ্ষত প্ৰৱেশ কৰিছিল আৰু ভাৰতবৰ্ষৰ ইনভেচন তেওঁ ষ্টাৰ্ট কৰিছিল নেক্সট জান্সিৰ যিখন ৰাজ্য সেই ৰাজ্যখন ব্ৰিটিছ আম্পায়াৰৰ আণ্ডাৰলৈ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কি পলিচি এক্সাৰচাইজ কৰি নিছিল সুধিছে চ' ডেট উইল বি ডক্ত পলিচিৰ আণ্ডাৰত যদিহে কোনোবা এখন প্ৰিন্সলি ষ্টেটৰ এগৰাকী ৰজাৰ মৃত্যুৰ পিছত তেওঁৰ উপযুক্ত উত্তৰাধিকাৰী নাথাকে স্পেচিফিকেলি যদি তেওঁৰ মেইল হেয়াৰ নাথাকে তেতিয়াহ'লে এৰ সেই ৰাজ্যখনক সেই প্ৰিন্সলি ষ্টেটখনক ব্ৰিটিছৰ শাসনৰ আওতালৈ অনা হৈছিল সেইটো আছিল ডকাইন অফ লেপচ আৰু আহ এই জান্সী ৰাজ্যখনক ষ্টেট অফ জান্সি ইয়াক অফ লেপাৰলৈ সেইটো হৈছে গ'ল্ফৰ লগত জড়িত গ'ল্ফৰ ৱৰ্ল্ড কাপ ইভে এইটো খেলোৱা হৈছে নেক্সট ওৱান ছেভেণ্টি এইটত কোনগৰাকী আহোমৰুলাৰে প্ৰথম অফিচিয়েলি হিন্দুইজিম একচেপ্ট কৰিছিল সুধিছে ত' তেওঁ হৈছে জয়ধ সিংহ প্ৰতাপ সিংহৰ সময়ৰ পৰা হিন্দুইজিম ক্ৰমান্বয়ে খোপনি পুতিবলৈ আৰম্ভ কৰিছিল কিন্তু জয়ধ সিংহ আছিল প্ৰথমগৰাকী ৰজা যি অফিচিয়েলি হিন্দুইজিম একচেপ্ট কৰিছিল নেক্সট নিউয়ৰ্কখন কোনখন নদীৰ পাৰত অৱস্থিত খুলিছে নিউয়ৰ্ক হাডছন নদীৰ পাৰত অৱস্থিত অপশ্যন এ ইজ কাৰেক্ট ইয়াতো অপশ্যন এ কাৰেক্ট নেক্সট ওৱান চেভেণ্টি চেভেনত কোনটো ইনফেক্টিচিয়াছ ডিজিজে ডাইৰেক্টলি হিউমেন ট্ৰেঞ্চমিচন নহয় খুলিছে পোনপটীয়াভাৱে এজনৰ পৰা ইজনলৈ নাযায় চ' এই অপশ্যনকেইটাৰ ভিতৰত টিটেনাছটো হ'ব টিটেনাছটো বেচিকেলি যদি কাৰোবাৰ ঘাঁ হয় বা কাটে চ' তেতিয়া তাৰ তাত দাৰ্ড পাৰ্টিকুল ইনভেষ্ট হৈ এই টিটেনাছ ডিজিজটো হোৱা দেখা পোৱা যায় চ' এইটো বেচিকেলি ডাইৰেক্ট হিউমেন কেচ ট্ৰাঞ্চমিচন নহয় নেক্সট ডিজাষ্টাৰ মেনেজমেণ্ট একখন কেতিয়া ইনেক কৰা হৈছিল খুলিছে সহজ প্ৰশ্ন এতিয়া খুব চৰ্চাত আছিল কৰোণা ভাইৰাছৰ সংক্ৰমণৰ

আলাবাদ প্ৰশস্তিত সমুদ্ৰগুপ্তৰ সকলোখিনি সফলতা বা তেওঁৰ বিজয়ী কাহিনী সেইখিনি গোৱা পৰ্তুগিজ সকলে কোন চনত কেপচাৰ কৰিছিল সুধিছে চ' দ্য ইয়েৰ ইজ ফিফটিন টেন সেই সময়ত পৰ্তুগিজ ভাইচৰী আছিল আফোনদি আলবাকাৰকিউ আৰু তেওঁ পোন্ধৰশ দহ চনত গোৱা অধিকাৰ কৰিছিল নেক্সট আহ বেটেল অফ প্লাছি সোতৰশ সাতাৱন্ন চনত হোৱা বেটেল অফ পলা পলাচি এই যুদ্ধৰ বেংগলৰ নৱাব কোন হৈছিল চিৰাজ উদ্দুল্লাৰ উত্তৰাধিকাৰী হিচাপে চ' তেওঁ হৈছে মীৰ জাফৰ ব্ৰিটিছ প্ৰশাসক ৰবাৰ্ট ক্লাইভৰ সহযোগত তেওঁ নবাবৰ পদত অনুষ্ঠিত হৈছিল চিৰাজ উদ্দুল্লাৰ পতনৰ পিছত নেক্সট অলিম্পিক মিউজিয়াম ক'ত অ'পেন কৰা হৈছে সুধিছে চ' অলিম্পিক মিউজিয়াম অপেন কৰা হৈছে ইয়াত অপশ্যন বিট যিটো উল্লেখ আছে ছুইজাৰলেণ্ডৰ লোজান চহৰত এই অলিম্পিক মিউজিয়াম অপেন কৰা হৈছে নেক্সট ফাৰ্ষ্ট আছামিজ ওমেন জাষ্টিছ অফ হাই কোৰ্ট কোন তেওঁ হৈছে মীৰা শৰ্মা চি ইজ ফাৰ্ষ্ট আছামিজ ওমেন জাষ্টিছ অফ হাই কোৰ্ট বাকী তিনিটা অপশ্যনো খুব ইউনিক ফাৰ্ষ্ট আছামিজ ওমেনৰ পাৰ্চপেক্টিভৰ পৰা ইয়াত আছে সুচিব্ৰতা ৰায় চৌধুৰী সুচিব্ৰতা ৰায় চৌধুৰী তেওঁ অম্বিকাগিৰি ৰায়চৌধুৰীৰ জীয়ৰী আৰু তেওঁ হৈছে ফাৰ্ষ্ট আছামিজ এছিয়েছ নেক্সট পাৰুল দাস আছে পাৰুল দাস ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ওমেন আই এ এছ চ' সুচীব্ৰতা ৰাইচৌধুৰী এইটো ফাৰ্ষ্ট আছামিজ ওমেন এছিয়েছ দেই মই অকল এছিয়া আৰু বাকী থাকিলা দুৱৰা আৰু সুখলতা দুৱৰা দুটা প্ৰথম অসমীয়া মহিলা গ্ৰেজুৱেট ফাৰ্ষ্ট আছামিজ ফিমেল গ্ৰেজুৱেট দুগৰাকী ছিষ্টাৰ আছিল চ' আটাইকেইটা অপচনে খুব গুৰুত্বপূৰ্ণ কিন্তু সঠিক অপশ্যনটো হৈছে অপশ্যন ডি এই পাৰ্টিকুলাৰ কুৱেশ্যনটো পাৰ্চপেক্টিভত নেক্সট ফ্ৰণ্টিয়াৰ গান্ধী বুলি কাক কোৱা হৈছিল ফ্ৰণ্টিয়াৰ গান্ধীক বুলি খান আব্দুল গাফৰ খানক কোৱা হৈছিল নেক্সট দুশ ছদাল হাৰ থাকে এগৰাকী এডাল বৰ্ণ হয় তেতিয়া বেছি থাকে এটা কেচুৱাৰ জন্ম হয় তেতিয়া তিনিশ ডাল হাৰ থাকে আৰু পৰৱৰ্তী সময়ত সেই হাৰবোৰ ইটো সিটোৰ লগত কিছুমান ফিউজ হয় সেই ফিউজনৰ পিছতে দুশ ছডাল ফাইনেলি এডাল হিউমেন বিঙৰ হাৰ সৃষ্টি হয় নেক্সট ওৱান এইটি চেভেনত মাইকা মেটেৰিয়েল মাইকাটো ৰ মেটেৰিয়েল হিচাপে কোনটো ইণ্ডাষ্ট্ৰিত ব্যৱহাৰ হৈ সুধিছে চ' ডেট ইজ ইলেক্ট্ৰিকেল ইণ্ডাষ্ট্ৰি নেক্সট ওৱান এইট্টি এইটত সুধিছে যে ইলেক্ট্ৰিকেল বাল্বৰ ফিলামেণ্ট হিচাপে কোনটো পাৰ্টিকুলাৰ এলিমেণ্ট ব্যৱহাৰ কৰা হয় টাংষ্টন টাংষ্টন ব্যৱহাৰ কৰা হয় আৰু বৰ্তমানেই ব্যৱহৃত হৈ আছে নেক্সট চোৰা টেম্পুল ক'ত অৱস্থিত খুলিছে চোৰা টেম্পুল হৈছে মহাবলীপুৰমত অৱস্থিত আৰু মহাবলীপুৰমৰ বহুত টেম্পুলৰ ক্লাষ্টাৰক একেলগে ইউনেস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট হিচাপে ৰিকগনাইশ্যন কৰা হৈছে এই চৌৰা টেম্পুলটো পুৰণি সময়ৰ চি নেভিগেশ্যনৰ এটা খুব ইণ্টাৰেষ্টিং বা ইম্পৰ্টেণ্ট পইণ্ট হিচাপে ইয়াক গণ্য কৰা হয় মূলতঃ মহাবলীপুৰম চেন্নাইত ই অৱস্থিত নেক্সট আইনী আকবৰীৰ ৰচক কোণ আইনী আকবৰী ৱাজ ৰিটন বাই আবুল ফজল অপশ্যন চিত যিটো আছে খুব কমন প্ৰশ্ন প্ৰায় আহে নেক্সট হৰাপ্পা কোনখন নদীৰ পাৰত অৱস্থিত খুলিছে হৰাপ্পাৰ যিটো ৰবি নদীৰ পাৰত অৱস্থিত এখন গাঁৱৰ নামেৰে নামাকৰণ কৰা হৈছে বুলি গণ্য কৰা হৈছে নেক্সট ওৱান নাই মহেনজোদাৰ ইয়েৰ নাইনটিন টুৱেণ্টি টু মহেনোদাৰ মহেন্দ্ৰ আৱিষ্ণ ইট ৱাজ এক্সক্ৰেভেটেড বাই ইণ্ডিয়ান ফেমাছ আৰ্কিঅ'লজিষ্ট আৰ ডি বেনাৰ্জী নেক্সট ৰেড ক্ৰছ কোনে ফাউণ্ড কৰিছিল সুধিছে ৰেড ক্ৰছ ৱাজ ফাউণ্ডেড বাই হেনৰি ডুনান্ট অপচন ডিট যিটো উল্লেখ আছে তেওঁৰ সংগীসকলে নেক্সট অৰ্থশাস্ত্ৰ ইংলিছত কোনে ট্ৰেন্সলেট কৰিছিল সুধিছে চ অপশ্যন বিত যিটো উল্লেখ আছে শ্যামাশাস্ত্ৰী তেওঁৰ সম্পূৰ্ণ নামটো হৈছে ৰুদ্ৰকান্ত শ্যামা শাস্ত্ৰি আই কেছ ৰুদ্ৰ পান্ত চমাস্তি আছিল নেকি চ' ওৱান নাইণ্টি ফাইভত জাৰ্ণিজিমৰ ফাউণ্ডাৰ ফাৰ্ষ্ট ৰেলৱে লাইন ৱাজ লৰ্ড ডেল হাউচি থ্ৰী আৰু বোম্বেৰ বৰিবন্দৰ ৰেলৱে ষ্টেচন আৰু থানৰ মাজত প্ৰথম ভাৰতবৰ্ষৰ পেচেঞ্জাৰ ট্ৰেইনখন চলাচল কৰিছিল সেই সময়ত শাসনত কোন আছিল লৰ্ড ডেল হাউচি নেক্সট এটমচফিয়াৰত আটাইতকৈ প্ৰমিনেণ্ট এমাউণ্টত কোনটো গেছ আছে সুধিছে সেইকেইটা হৈছে নাইট্ৰজেন আৰু অক্সিজেন গেছ গোটেই হৈছেনেলানাইজেচন যিটো তেওঁলোকে ইয়াৰ প্ৰথমগৰাকী ডেলিগেট হিচাপে ভাৰতীয় ফাৰ্ষ্ট ফাৰ্ষ্ট ইণ্ডিয়ান ডেলিগেট হিচাপে তাত পাৰ্টিচিপেট কৰিছিল এম এন ৰয় বিখ্যাত ইণ্ডিয়ান কমিউনিষ্ট আৰু আজিৰ এই জি এছ পৰ্চনটোৰ লাষ্ট কুৱেশ্যন তথা লাষ্ট কুৱেশ্যন অফ দিছ ভিডিঅ' পঞ্চাছ নম্বৰ কুৱেশ্যনটো হৈছে প্লেনিং কমিশ্যন কোন চনত ছেট কৰা হৈছিল কোন চনত প্ৰতিষ্ঠা কৰা হৈছিল চ' ইট ৱাজ ইন দ্য ইয়াৰ নাইনটিন ফিফটি মাৰ্চ চাৰ জৰিয়তে এই পাৰ্টিকুলাৰ ভিডিঅটো সমাপ্ত ঘটাইছো আমি ইতিমধ্যে কম্পিউটাৰ পাৰ্টটো আছে ডেছক্ৰিপশ্যনত লিংক পাব আপোনালোকে আৰু লগতে জি এছ পাৰ্টটো আমি কম্প্লিট কৰিলো আশা কৰো সোনকালে আমি বাকী থকা পাৰ্টগিটো আপোনালোকক দিবলৈ সক্ষম সক্ষম হম চাবলৈ নাপাহৰিব ই কহিপাত ধন্যবাদ শুভৰাত্ৰি